নমস্কাৰ জেআইজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ এয়াৰপোৰ্ট অথৰিটি অফ ইণ্ডিয়াত খালী হোৱা 400 পদৰ সম্পৰ্কত। বিশেষকৈ এয়াৰপোৰ্ট অথৰিটি অফ ইণ্ডিয়া কাৰ্গো লজিষ্টিক্স এণ্ড এলাইড ছাৰ্ভিচ কোম্পানীত খালী হৈছে 400টা স্কেনাৰৰ পদ। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু কি যোগ্যতা লাগিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। প্ৰথমতে আপোনালোকে সবিশেষ তথ্যখিনি চাই লওক। ৰিক্ৰুটমেণ্ট অৰ্গেনাইজেশ্যন হ'ল এয়াৰপোৰ্ট অথৰিটি অফ ইণ্ডিয়া, পোষ্ট নেম হ'ল চিকিউৰিটি স্কেনাৰ, এডভাৰটাইজ নং হ'ল 04/2023, ভেকেঞ্চিজ হ'ল 400, চেলাৰী পে স্কেল 15,000 বেচিক প্লাছ এলাৱেঞ্চেছ, জব লোকেশ্যন অল অভাৰ ইণ্ডিয়া আৰু লাষ্ট ডেট অফ এপ্লাই 19 মাৰ্চ 2023। মোড অফ এপ্লাই হ'ল অনলাইন আৰু কেটেগৰী হ'ল AAI Recruitment 2023 আৰু অফিচিয়েল ৱেবছাইট চাওক aiclas.aero। এই অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। নেক্সট ইম্পৰ্টেণ্ট ডেটখিনি আপোনালোকে চাই লওক। এপ্লাই অনলাইন ইতিমধ্যে 8 তাৰিখৰ পৰা হৈ আছে আৰু লাষ্ট ডেট হ'ল 19/3/2023। ইয়াত জেনেৰেল OBC EWSৰ ফিজ হ'ব 750 টকা, SC ST ফিমেলৰ ফিজ নাই, পে'মেণ্ট মোড হ'ল অনলাইন। ইলিজিবিলিটি আপোনালোকে চাওক 18 বছৰৰ পৰা 27 বছৰৰ ভিতৰত আপোনালোকৰ বয়স হ'লে আপোনালোকে এপ্লাই কৰিব। পে'মেণ্টৰ ৰুল অনুসৰি এজ ৰিলেক্সেশ্যন থাকিব। এডুকেশ্যনেল কোৱালিফিকেশ্যন আপোনালোকে চাওক। কেণ্ডিডেট মাষ্ট হেভ পাছ গ্ৰেজুৱেশ্যন অৰ ইকুইভেলেণ্ট এক্সামিনেশ্যন ইন এনি ষ্ট্ৰীম। যিকোনো ষ্ট্ৰীমৰ আপুনি গ্ৰেজুৱেট হ'লে এই পদসমূহৰ বাবে এপ্লাই কৰিব পাৰিব। মাত্ৰ 60% মাৰ্কছ আপোনাৰ থাকিব লাগিব আৰু 55% মাৰ্কছ থাকিব লাগিব SC ST কেটেগৰীৰ বাবে। এই পদসমূহৰ বাবে চিলেকশ্যন প্ৰচেছটো আপোনালোকে চাই লওক। প্ৰথম আহিলে ইণ্টাৰেকশ্যন, তাৰপিছত ডকুমেণ্ট ভেৰিফিকেশ্যন, নেক্সট ৰিটন এক্সাম, নেক্সট আহিলে মেডিকেল এক্সামিনেশ্যন। যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেতিয়াহ'লে সবিশেষ তথ্যখিনি আপোনালোকে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ ন'টিফিকেশ্যনখনত পঢ়ি ল'ব। আজি ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকৰ বাবে দিছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।